নমস্কাৰ প্ৰিয় দৰ্শক, আপোনালোকৰ অতিকৈ প্ৰিয় খাদ্য সম্ভাৰ বিশেষ অনুষ্ঠান আখলৰ জ্যোতিৰ আজিৰ খণ্ডটিলৈ মই মৃদুলা দাসে আটাইকে আদৰণি জনাইছো। আপোনালোকে হয়তো অধীৰ আগ্ৰহেৰে অপেক্ষা কৰিয়ে আছে আমাৰ আজিৰ খণ্ডটিতো আমি কাক অতিথি গৃহিণী হিচাপে আদৰি আনিছো আৰু তেখেতেনো বাৰু আমাৰ আজিৰ খণ্ডটিত কি কি ব্যঞ্জন আমাক ৰান্ধি দেখুৱাব। গতিকে এই অপেক্ষাৰ অন্ত পেলাই আমি আপোনালোকক জনাব বিচাৰিছো যে আমাৰ আজিৰ অতিথি গৃহিণী হৈছে শ্ৰীমতী বিষ্ণুপ্ৰিয়া মিছং বাইদেউ। আহক তেতিয়াহ'লে আমি বাইদেউৰ সৈতে চিনাকি হৈ লওঁ। বাইদেউ নমস্কাৰ, আমাৰ অনুষ্ঠানটিত আপোনাক আদৰিছো। আজি আমি আপোনাৰ সৈতে বহুতো কথাও পাতিম আৰু কি কি ব্যঞ্জন আজি আমাৰ অনুষ্ঠানটিৰ কাৰণে আপুনি লৈ আহিছে আমাৰ দৰ্শকসকলক জনালে ভাল লাগিব। হয়, মই আজি মাছ বইল কৰি টেঙাৰ লগত বনাব বিচাৰিছোঁ। এখন মাছৰ, হয়, মাছৰ আঞ্জা বনাব বিচাৰিছোঁ। আৰু এটা আৰু কি কি ৰান্ধিব? আৰু ছাগলী মাংসৰ আঞ্জা। ছাগলী মাংস আছে, সেইটো মানে বইলে হয় আৰু মাছ দুইটা বইলে হ'ব? অঁ, বইলে হ'ব, একদম ট্ৰাইবেল খানা আৰু। তাৰপিছত এই মাছ পাতত দিম, সৰু সৰু মাছ পাতত দিম। গতিকে দৰ্শকসকল এয়া গম পাইছে যে বাইদেউ তিনিবিধ ব্যঞ্জনৰ কথা আমাক উল্লেখ কৰিছে। এতিয়া বাইদেউৰ পৰা জানো হওক তাতনো কি কি উপকৰণৰ প্ৰয়োজন হ'ব সেই বিষয়ে। হয়, এয়া প্ৰথমে মই হেৰিটো দিলোঁ, এই মাছ দিলোঁ বইল, বহুত দেৰি হ'ল বইল কৰি ৰাখিছোঁ, পানীখিনি বইল কৰি ৰাখিছোঁ। এই মাছ এটা এটাকৈ দিছোঁ। ইয়াতে আৰু কি কি দিব লাগিব উপকৰণ? ইয়াত লাগিব আদা নহৰু, আদা নহৰু, জলকীয়া, বটা, এয়া সাজু কৰি থোৱা আছে। অঁ, সাজু কৰি থৈছোঁ বাৰু, এইকেইটা দেখিছেই নহয়, এইটো এই জলকীয়া দিম এতিয়া। প্ৰথমতে আমি জলকীয়া দিলোঁ, পকা কেঁচা দুইটা জলকীয়া, হেৰি পিচি থৈছোঁ তাৰমানে। তাৰপিছত দিলোঁ হালধি, হালধি দিব লাগিব, হালধি দিলোঁ যিমান লাগে আৰু। মাছত আমি কিবা দি থৈছিলোঁ নেকি বাৰু? মাছত অকণমান হালধি সানি থৈ দিছিলোঁ তাৰমানে। তাৰপিছত দিলোঁ ধনিয়া, হেৰি গুটি গুড়া কৰা। তাৰপিছত দিলোঁ জিৰা, জিৰা গুড়া, এইটো কি হয়? এইটো জালুক, জালুকৰ গুড়ি। এইটো এইখিনি গৰম মছলা নে কি? অঁ, এইটো গৰম মছলা, এইটো আমি হেৰিৰ লগত, এইটো মাছৰ লগত নহয় তাৰমানে, যিটো ছাগলী মাংস বনাব সজাই থৈছোঁ তাৰমানে। এই আছে নহৰু, এয়া আদা, এই দেখিছে এইকেইটা দি আমি কমচে কম 25-20 মিনিটমান আমি উতলাই থাকিম তাৰমানে, উতলাব লাগিব তেতিয়া। গতিকে দৰ্শকসকল এয়া দেখিছে আমি প্ৰথম ভাগ ব্যঞ্জন ইতিমধ্যে প্ৰস্তুত কৰিবলৈ আৰম্ভ কৰিছোঁৱেই আৰু বাইদেউৱে গোটেইখিনি যো জা কৰি থৈছে। গতিকে আমি এইখিনি বনায়ো থাকিম আৰু লগতে আমি বাইদেউৰ পৰা কিছুমান কথা পাতিম, তেওঁৰ বিষয়েও জানিবলৈ যত্ন কৰিম, তেতিয়াহে ভাল লাগিব, হয়নে নহয়? তো বাইদেউ আপোনাৰ বিষয়ে অকণমান জানিব বিচাৰিম। আপোনাৰ প্ৰথম কওকচোন, জন্ম ক'ত হৈছিলে, শিক্ষা দীক্ষা ক'ত গ্ৰহণ কৰিলে আৰু আজি এই পৰ্যন্ত আপোনাৰ এই গোটেই দীঘলীয়া পৰিক্ৰমাটোৰ বিষয়ে অকণমান যদি আপোনাক কয় ভাল লাগিব। মোৰ জন্ম ঢকুৱাখানা সমষ্টিৰ মাতমৰা, যিটো বৰখামন বুলি কয়, এইখিনি মোৰ জন্ম ঠাই। তাৰপিছত মই বিয়া হ'লোঁ জোনাই, ধেমাজি ডিষ্ট্ৰিকত। আৰু মোৰ কলেজীয়া শিক্ষা, মই হাইস্কুল শিক্ষাটো মই মাতমৰাতে কনেং হাইস্কুল বুলি আছিলে এখন স্কুল, তাতে মই হাইস্কুল শিক্ষা কৰিলোঁ। তাৰপিছত মই কলেজ কৰিলোঁ লখিমপুৰ গাৰ্লছ কলেজত, তাৰপৰা মই কলেজ কৰিলোঁ। তাৰপিছত মই বিয়া হ'লোঁ, মোৰ 87ত মোৰ বিয়া হৈছে। এতিয়া আপোনাৰ ঘৰত আৰু কোন কোন আছে? মোৰ ঘৰত আছে মোৰ মানুহজন, মোৰ স্বামী, আৰু মোৰ ল'ৰা আছে, ছোৱালী আছে। মোৰ বোৱাৰী এইকেইদিনতে আনিছোঁ, মোৰ বেছিদিন হোৱা নাই, এমাহ হৈছে আৰু। আপুনি চাগে ৰন্ধা মেলা কৰি খুব ভাল পায়? মই খুব ভাল পাওঁ, আৰু বইল চব্জি মই বিৰাট ভাল পাওঁ, মই নিজেও খাই ভাল পাওঁ। বইলটো আমাৰ স্বাস্থ্যকৰ হয়, সোৱাদ লগাও হয় আৰু স্বাস্থ্যসন্মত হয়। আৰু আজিকালি মানুহে বিশেষকৈ আমাৰ স্বাস্থ্যৰ প্ৰতি সজাগ হৈছে সকলো, গতিকে আমি আচলতে তেনেকুৱা ধৰণৰ বাচি বাচি আহাৰ খাব লাগে। আৰু এতিয়া মাছৰ এবিধ বনালে আপুনি, তাৰোপৰি আৰু কেইবিধমান ৰাখিছে, আৰু গতিকে সেই গোটেইখিনিত হয়তো আপোনাৰ ঘৰতো তেনেকুৱা ধৰণৰ আপোনাক কৰে চাগে, দাবী কৰে চাগে এবিধ খাই ভাল লাগে বুলি বা শলাগ লয়। আপোনাৰ প্ৰিয় আহাৰ কোনবিধ? মোৰ একচুৱেলি এই মাছৰ যিটো টেঙা,
বইল যেটো টেঙা এইটোৱে মই সবচে ভাল পাওঁ খুব ভাল পাওঁ পৰিয়ালৰ সকলোৱে চাগে ভাল পায় পৰিয়ালো ভাল পায় এইটো বইল চব্জিটো সবেই ভালেই পায় বাৰু আৰু ছাগলী মাংসও মই বনাওঁ এনেকে বইল কৰি ইতিমধ্যে আমাৰ সি উতল আহিছে নেকি বাৰু এতিয়া উতলিছে এতিয়া অকমান সময়ৰ বেছি প্ৰয়োজন আৰু আজিকালি আমাৰ মহানগৰীটো ইমানখিনি ধৰক সুবিধা তেনেকুৱাকে নাথাকে এতিয়া আপোনাৰ ইয়াতে ধুনীয়াকৈ সজাই লৈছে কেঁচা পাক ঘৰটো খুব ধুনীয়াকে আটোম টোকাৰিকে সজাইছে আচলতে দেখি ভাল লাগিল দৰ্শকসকল আমাৰ প্ৰথম ভাগ ব্যঞ্জন ইতিমধ্যে হৈ আছে বাইদেউ এইখিনি আমি চাব পাৰোঁ নেকি এইখিনি উতল আহিছে নেকি হয় উতলি আছে এতিয়া আমি ইয়াতে কি দিব লাগিব এতিয়া এই চুকা টেঙা পাত চুকা টেঙা পাত চুকা টেঙাৰ পাত এইটো এইটো দিম এতিয়া উতলিছেতো ইয়াতে আমি কি মাছ ব্যৱহাৰ কৰিলোঁ বাইদেউ ৰৌ মাছৰ সৰু সৰু চাইজৰটো আমি দিছো এইটো বেলেগ মাছো দিব পাৰি নেকি বেলেগ মাছো পাৰে এইটো কেনেকে পাৰি আৰু বাকী এতিয়া মছলাও কিবা দিব লাগিব চাগে মছলা এইটো দিয়া হৈছে এতিয়া নিমখটো দিম এই লাষ্টত নিমখ দিম মানে নিমখটো শেষত দিব লাগে হয় বাইদেউ এইখিনিতে মনলৈ এটা প্ৰশ্ন আহিছে যিটো মিচিংসকলৰ যিহেতু যিবোৰ থলুৱা খাদ্য তাৰ ভিতৰত যিবোৰ ধৰ্মীয় অনুষ্ঠানত ব্যৱহাৰ বা যিবিলাক সামাজিক অনুষ্ঠানত ব্যৱহাৰ তেনেকুৱা কিবা আছে নেকি বিশেষ ব্যঞ্জন সেইটো আমাৰ মানে পূজা বহুত কেইবিধ আছে তাত এনেকুৱা কিবা খাদ্য ব্যৱহাৰ হয় পিঠাগুড়িৰ লগত বনায় মুৰ্গী পিঠাগুড়ি হয় তাৰপিছত মাটিমাহৰ লগত গাহৰি বনায় সেই এনেকুৱা আৰু সাতজনীয়া পূজা বুলি কয় তাত গাহৰি মাটিমাহ চব্জি লাগিবই তাৰপিছত আপংটো চাগে ব্যৱহাৰ হয় আপংটো আপং আমাৰ দুইবিধ হয় দুবিধ হয় এবিধ বগা নগিন বুলি কয় আৰু আনবিধ ছাই আপং যিটো পৰ পৰ আপং বুলি কয় এইখিনি আমি নমাব পৰা হৈছোঁ হয় হয় এইটো হৈ গৈছে ধুনীয়াকৈ হৈ গৈছে এইটো দৰ্শকসকল আমাৰ ইতিমধ্যে প্ৰথম ভাগ ব্যঞ্জন প্ৰস্তুত হৈ উঠিছে অকণমান তুমি টেষ্ট কৰি চাবা নেকি টেঙা যেতিয়া গৰমত খাবলৈ খুব ভাল এয়া দৰ্শকসকল মই প্ৰথম ভাগ ব্যঞ্জন খাবলৈ আগবাঢ়িছো অকণমান পানী বেছি হৈ আছে পানী কমে দিব লাগে পানী বেছি হ'লে জোল বেছি হ'লে আৰু ভালেই লাগে আচলতে গৰমত ভাতৰ লগত টেঙাৰ জোল খুব ভাল লাগে মাছটো মই খাই চাওঁ হয় কেনেকুৱা লাগিছে খুব ধুনীয়াকৈ সিজিছে আচলতে আৰু নিমখ যি জ্বলা একদম ঠিক পৰিমাণৰ হৈছে দৰ্শকসকল আপোনালোকে এইটো ঘৰত এবাৰ বনাই চাবই সঁচাকৈ খুব ধুনীয়া হৈছে আৰু সকলোৱে খাই ভাল পাব আৰু যিগৰাকীয়ে বনায় তেওঁৰ শলাগ ল'বই সকলোৱে দৰ্শকসকল এইবাৰ আমি আগবাঢ়িছোঁ আজিৰ খণ্ডটি দ্বিতীয় ভাগ ব্যঞ্জন প্ৰস্তুত কৰিবলৈ গতিকে এই ভাগ ব্যঞ্জনতনো কি কি উপকৰণৰ প্ৰয়োজন হ'ব বাইদেউৰ পৰা জানি লওঁ আহক বাইদেউ এইবাৰ আমাৰ কোনবিধ ব্যঞ্জন বনিব মই এয়া ছাগলী মাংস বনাব থৈছোঁ কাৰণে থৈছে হয় ইয়াতে নিমখ হালধি মিলাই থৈছিলে হয় অলপ আগতে মই এইবিলাক চব দি থৈ দিছোঁ তথাপি এতিয়া আৰু অলপ দিম আৰু কি কি প্ৰয়োজন হ'ব ইয়াতে ইয়াতে এতিয়া তেল মিঠাতেল অলপ লাগিব এয়া দিলোঁ মিঠাতেল দিব লাগিব তাৰপিছত হালধি অলপ দিলোঁ নিমখ মিলাই থৈছিলে নেকি নিমখ অকণমান দি থৈ দিছোঁ তাৰপিছত দিলোঁ আমি আদা এই আদা আদা বটা আদা বটা তাৰপিছত এয়া নহৰু নহৰু তাৰপিছত পিঁয়াজ অকণমান পিচি থৈছিলোঁ এইখিনিও দিম এতিয়া এয়া পিঁয়াজ তাৰপিছত অলপ জলকীয়া দিম
গুড়া কৰি থৈছোঁ, কেঁচা জলকীয়া, কেঁচা জলকীয়া পকাও আছে, এতিয়া অলপ জিৰা দিম। এইখিনি গোটেই মিলাই লৈ এতিয়া আমি বইল কৰিম। তাৰপিছত জালুক অলপ দিলোঁ, আৰু আমি এই যে ইলাচি লং এইবিলাক সব একেলগে মিক্স কৰি এইটো পিচি থৈছিলোঁ, তাৰমানে সেইখিনি অলপ লগালোঁ এতিয়া। তাৰপিছত এতিয়া এইটো হাতেদি সানি ল'ম ধুনীয়া কেনেকৈ মিক্স কৰি। সানি লৈ আমি কিছু সময় থ'ব লাগিব নে এনেই বনাব পাৰোঁ? এতিয়াও আমি নাই কুকাৰত দিম। কোৱা হয় কোৱা হয় যে কিছু সময় থৈ দিলে অকণমান বেছি কোমল হয়, হয় অলপ তেল মছলাবিলাক ধুনীয়াকৈ লাগি যায় আৰু তেতিয়া মাংসৰ লগত। তাৰপিছত এইখিনি আমি বইল কৰিম। এনেই কেঁচা তেল ইয়াত দিছোঁ যদিও আমি এনেকৈ কুকাৰত বা হেৰি কেৰাহীত এনেকৈ তেল নিদিওঁ, তাৰমানে অকণমান জাষ্ট অলপমান একটোপালমান দিছোঁ এই গোন্ধটোৰ কাৰণে। তাৰমানে এইটো খালে মানে বিৰাট টেষ্টি আৰু, মানে এইটো বইল মানে খালে তুমিও খুব ভাল পাবা আৰু চবেই ভাল পাব, এনেকৈ খাবও লাগে। আমি তেতিয়াহ'লে কুকাৰতে দিব পাৰিম, হয় কুকাৰতে দিম এতিয়া। কুকাৰত দিলোঁ এতিয়া পানী কিমান দিব লাগিব? পানী অলপমান, বেছি নহয়, অকণমান পানী দিম, বেছি পানী নালাগে, অকণমান পানী দি এই কুকাৰটো বন্ধ কৰি দিলোঁ। চাৰি পাঁচটা হুইচেল আহিব লাগিব, এনেকৈ চাৰি পাঁচটামান দিলে খুব ধুনীয়াকৈ কোমল হয়, এই এনেকৈ দি দিওঁ আমি তাত। আৰু এটা উপকৰণ বনাব বিচাৰিছোঁ, এই পাতত দিয়া সৰু মাছৰ ৰেচিপিটো, হয় ৰেচিপিটো এতিয়া পাতত দিয়া মাছ, তাতে সেই সৰু সৰু মাছ ল'ব লাগিব, হয় আমি সেইখিনি অকণমান এনেই সাজু কৰি থ'ব পাৰোঁ, এইখিনি হৈ থাকক তেতিয়ালৈকে। কি কি লাগিব ইয়াতে? ইয়াতে সাজু কৰি থ'ব, ইয়াতো একেই আদা নহৰুটো মেইন হয়েই, আদা নহৰুখিনি দিয়া হয়, ইয়াতো কেঁচা তল অকণমান দিয়া হয়। কি পাত দিছে এইটো? হেৰি কয় এই কি কয় এইটো বন জালুক বুলি কয়, হা বন জালুকৰ পাত, আৰু সেই বন জালুকৰ পাতটো দি যদি হেৰি পাতত দিয়ে তাৰমানে সৰু মাছখিনি, সৰু মাছখিনি খুব এটা হেৰি হয় মানে টেষ্টি হয়। ছিঙিব লাগিব নেকি? ছিঙিব নালাগে, আমি এনেকৈ বস্তুটো এনেকৈ মিক্স কৰি দিব লাগে, সেয়া দেখিছেই নহয় মাছটো। তাৰপিছত ইয়াত আমি আগতে হেৰি কৰি লওঁ, এই একেই আদা নহৰু দিম, অলপ জিৰা দি লৈছোঁ আগতে, তাৰপিছত আদা নহৰু দিম, গুড়া জলকীয়া খুন্দা জলকীয়াখিনি দিওঁ। মানে মই মন কৰিছোঁ আপুনি তিনিওবিধ ব্যঞ্জন প্ৰস্তুত কৰোঁতে একেখিনি আপুনি উপকৰণে ব্যৱহাৰ কৰিছে? আদা নহৰুটো আমাৰ মানে ঘৰত সেইখিনি ব্যৱহাৰ হৈ থাকে, ব্যৱহাৰ হয় আৰু এইটো, আৰু স্বাস্থ্যজনিত কাৰণে খুবেই ভাল এইটো। হালধি অলপ দিম, হালধিও দিব লাগিব, হালধি দিম, তাৰপিছত দিলোঁ এই জিৰা, জিৰা অলপ দিলোঁ, তাৰপিছত দিলোঁ এই হেৰি কেঁচা তেল, তাৰপিছত নিমখ অলপ দিলোঁ পৰিমাণ, এইটো অকণমান ধৰি দিব, নিমখটো অলপ উলিয়ালোঁ, জলকীয়া অকণমান বেছিকৈ দিলে টেষ্টটো বেছি হয়, তাৰমানে সোৱাদটো বেছি হয়, তাৰমানে সেইকাৰণে জলকীয়া মই কমাই দিব পাৰোঁ। এতিয়া এইখিনি আগতে সানি ল'ম, হা এনেকৈ সানি ল'লোঁ আমি চব এইটো সৰু মাছখিনি, মাছখিনি সানি ল'লোঁ, তাৰপাছত আমি তাৰপিছত এই পাতকেইটাৰে ধুনীয়াকৈ বস্তুটো মিলাই ল'ম, তাৰমানে এইটো চব এইটো এনেকৈ দিব পাৰিম, এনেকৈ দি মাজে মাজে সোমাই ৰেচিপি এটা হ'ব আৰু। এইটো আমাৰ হেৰি মুৰ্গী মাংসৰ লগতো খোৱা হয়, এইটো বেছিভাগ আমাৰ ইয়াতো নিয়ম আছে নহয়, সেইখিনি পাতেদিহে মানে সেই বাচ্চা হ'লে আমাৰ গাঁৱত আৰু এই এইটো পাতৰ লগত মুৰ্গী মাংস বনাই জাল বনাই খায়, এই জালত জাল খালে তাৰমানে বিষ চিষ একো নোহোৱা হয় বুলি আমাৰ এটা হেৰি আছে, তাৰমানে বিশ্বাস আছে আৰু। তো এনেকৈ দিলোঁ এতিয়া, এনেকৈ দিলোঁ, এনেকৈ দি আমি টাৱাত বা কেৰাহীত আজিকালি আৰু মানে হেৰি যে গেছতো দিয়ে, গেছতো দিব পাৰে, দিব পাৰে আৰু এনেকৈ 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 বনোৱাই আগতে জুইৰ ভিতৰত সোমাই দিছিলোঁ, তাৰমানে আজিকালি আকৌ এই হেৰি যে
অকণমান মানুহবিলাক জুই জ্বলাব এইখিনি হৈ লওক এইখিনি থৈ লওঁ বাৰু বনাম এইখিনি সাজু কৰি থৈছোঁ থৈছোঁ আৰু বাইদেউ আমাৰ ছাগলীৰ মাংস এইটো হৈছেই চাগে নহয় অকণমান টেষ্ট কৰি চোৱা নিশ্চয় মই টেষ্ট কৰিম মই ভাবি আছিলোঁ এইটো খুব গৰম হৈ আছে ন অকণমান গৰম হৈ আছে বাৰু এই ছাগলী মাংসৰ বইল কেনেকুৱা হয় অকণমান খাই চোৱাচোন কেতিয়াও মই খোৱা নাই বইলটো খোৱা নাই কেতিয়াও সেইটো কাৰণে খাই চোৱাচোন বাৰু অকণমান টেষ্ট কৰি চোৱা এয়া গৰমে গৰমে অকণমান টেষ্ট কৰি লোৱা এয়া দৰ্শকসকল মই ছাগলীৰ যিটো বইল কৰিছে সেইটো অকণমান মই টেষ্ট কৰি আপোনালোকক জনাব বিচাৰিছোঁ আচলতে খুব ধুনীয়া এটা গোন্ধ আহিছে এতিয়া মই গৰম হৈও আছে ধোঁৱাটো ওলাই আছে খুবেই ভাল এইটো স্বাস্থ্যৰ কাৰণে খুব ভাল অকণমান টেষ্ট কৰি চোৱা তুমি ভালো পাবা হয় তুমিতো আগতে খোৱা নাই ন মৃদুলা খাইছা নাই খোৱা মই নাই খোৱা সৌভাগ্য হৈছে জ্বলা ঠিকে আছে বুঝিছে এতিয়া মই টুকুৰাটো অকণমান খাই চাওঁ চামুচেৰে খাব নোৱাৰি আকৌ মাংস বস্তুটো হয়নে চামুচেৰে খোৱাটো তুমি যেনেকে পাৰা এনেকে খোৱা ভাল লাগিব অকণমান মই হ'ব দেই দৰ্শকসকল মই কি ক'ম সঁচাকৈ খুব ধুনীয়া হৈছে আমি আগতে এনেকৈ খাই পোৱা নাছিলোঁ বিশেষকৈ মই খাই পোৱা নাই কিন্তু আজি এইখিনি খাই লৈ মই ভাবিছোঁ মই ঘৰত মই নিজেও চেষ্টা কৰি চাম এবাৰ বনাই মই ঘৰৰ সকলোকে এবাৰ খুৱাম আৰু আপোনালোকেও এবাৰ হয়তো বনাই চাব নিশ্চয়কৈ ঠিক আছে বাইদেউ তেতিয়াহ'লে আমি এতিয়া তৃতীয়বিধ ব্যঞ্জন বনাব পাৰোঁ দৰ্শকসকল আপোনালোকেতো দেখিলেই আমাৰ দুবিধ ব্যঞ্জন ইতিমধ্যে প্ৰস্তুত হৈ উঠিছে আৰু মই তাৰ সোৱাদ লৈ আপোনালোকক জনালোঁ এতিয়া পলম নকৰোঁ আহক তেতিয়াহ'লে আমাৰ আজিৰ খণ্ডটি তৃতীয়বিধ ব্যঞ্জন বনাবলৈ আগবাঢ়ো নহয়নে বাইদেউ আমাৰ এইখিনিতো সাজু হৈ আছে চব হেৰি মছলা দিয়া আছে এতিয়া পাতত দিয়া মাছখিনি আমি বান্ধি লওঁ পাতে দি এনেকুৱা ৰবা ধুনীয়াকৈ বান্ধি লওঁ বান্ধি লওঁ তাৰপিছত ইয়াত হেৰি দি লওঁ এইটো এইটো দি হ'ব হ'ব অলপ টানি দিব লাগিব এতিয়া এনেই আমি টাৱাত দিব লাগে কিন্তু এতিয়া কেৰাহীত দিওঁ আজি কেৰাহীত দি বনাওঁ অকণমান হেৰি কৰি এতিয়া অলপ লৰাব ভাল হয় এইটো অকণমান ডাঙৰটো এই টোপোলাটো অলপ ডাঙৰ কাৰণে আমি কেৰাহীতে দিলোঁ তাৰমানে কেৰাহীত দিলোঁ এয়া তাৰপিছত অকণমান পানী অকণমান দিব পাৰে ইয়াতে অলপমান পানী অলপ দি দিলে ভাল হ'ব এই অকণমান গৰম গৰমো দিব পাৰে এইটো দি অলপ ঢাকন দি এতিয়া দি থৈ দিব লাগিব এতিয়া আমি কিমান সময় ৰ'ব লাগিব ইয়াৰ কাৰণে বিছ পঁচিছ মিনিট বিছ পঁচিছ মিনিট হয় এইখিনি সময়ত ওলাই যায় আৰু দৰ্শকসকল ইতিমধ্যে আমাৰ এই সাজ ব্যঞ্জন প্ৰস্তুত হৈয়ে আছে আৰু আমি কথাও পাতি আছোঁ আৰু কথা পাতি থাকিলে ক'ৰ পৰা ক'লৈ গুচি যাওঁ ক'বই নোৱাৰোঁ গমটো পাইছে আৰু এতিয়া বাইদেউক আকৌ কথা এটা সুধিব বিচাৰিছোঁ যে আমাৰ এইটো গাহৰি পোৰা নহয়নে গাহৰিটো আগতে সিজাই লওঁ আমি সিজাই কুকাৰত ধুনীয়াকৈ সিজাই লওঁ তাৰপিছতে আমি হেৰি কৰোঁ মানে এই জুইত হেকটো দিওঁ তেতিয়া হেৰিটো ভাল আৰু খাব হজম আছে নেকি আৰু তুমি মিলাই দিছে আপুনি ইয়াত এইটো এটা একো দিয়া নাই এইটোত খালি অকণমান হেৰি দি হালধি অকণমান দি কুকাৰত যেতিয়া সিজাওঁ তেতিয়া অকণমান হেৰি কৰোঁ সেইটো এটা হেৰি অলপ এইটো কি হয় বাৰু এইটো গাহৰি যিটো নেচ নেচটো তাকে মই ভাবিছো এই নেচটো এইটো হেৰি কৰিছে এই অলপ কুকাৰতে চব দিয়া আছে দি বইল কৰি লৈছো এটা মানে বহুত কিবিধ ব্যঞ্জন আছে এইটো লগতে এড হৈ যাব আৰু আপুনি আপঙৰ কথাও কৈছিলে সেইটো যদি অকণমান আপুনি
কৰিব পাৰে তেতিয়াহলে ভাল হ'ব। আপংটো বাৰু যদি আপোনাৰ সুবিধা হয় এই হিচাপত, যিহেতু আপুনি ক'লে যে ধৰ্মীয় অনুষ্ঠানত আপোনালোকৰ সেইকাৰণে মই অকমান খাবলৈ মন কৰিছিলো, যদি আপোনাৰ অসুবিধা নহয় তেতিয়াহলে। এইখিনি বইল কৰা হৈছেতো, খালি অকমান জুইত অকমান হেক দিলে মানে গৰমে গৰমে খাব ভাল খাব পৰা যায়। সেইকাৰণে আমি অলপ মানে চাইডত এনেকে হেৰি কৰি থৈছো, জুইত হেক দি থৈছো, যেতিয়া খাবৰ সময়ত অকমান জুইত এনেকে লগাই এই তেতিয়া টেষ্টটো বেলেগ হয়। তাৰমানে অকমান নিমখ জলকীয়াৰ লগত, কেঁচা জলকীয়াৰ লগত নিমখ কাটি কাটি অকমান মানে অলপ হেৰি কৰি মিলাই দিয়াৰ পিছত তেতিয়া দৰ্শকসকল, আমাৰ এতিয়া তৃতীয় ভাগ ব্যঞ্জন প্ৰস্তুত হৈ উঠিছে নহয়নে বাইদেউ? এতিয়া এইখিনি খুলি চাব পাৰোঁ চাগে। এতিয়া অকণমান নমাই লওঁ কেৰাহীটো চৌকাৰ পৰা। মই আচলতে অপেক্ষা কৰি আছিলোঁ যে কেতিয়ানো হয় আৰু মই তাৰ জুতি ল'ব পাৰোঁ। যদি আপুনি মোক এবাৰ জুতি ল'বলৈ দিয়ে তেতিয়া দিম দিম দিয়া। এয়া পাতত ভিতৰত মাছখিনি সিজি গৈছে, ধুনীয়াকৈ সিজি গৈছে। এইটো মই অকণমান টেষ্ট কৰিব দি আছোঁ। এইটো মাছ পাতত দিয়া মাছটো প্ৰথমতে মই টেষ্ট কৰিলোঁ। টেষ্ট কৰোঁ মানে মই ইয়াতে থকাৰ কাৰণে এইটো এটা সুবিধা হৈছে ন? আগতে এইটো যিটো বন জালুক বুলি যে কয়, এইটো আমি মাৰচাং বুলি কওঁ মিচিঙত। দৰ্শকসকল, এয়া আজিৰ তৃতীয় ভাগ ব্যঞ্জন মই জুতি ল'বলৈ আগবাঢ়িছো। গৰম হৈ আছে দেই, মাছটো খুব সুন্দৰ হৈছে। এতিয়া মই পাতটো খাই চাম, এইটো পাত মই আগতে খোৱা নাছিলো, মুৰ্গীৰ লগত যে বনায় জাল জাল বনাই খুৱায় আৰু, এইটো বাইদেউ জনাইছে আমাক। কিন্তু সঁচাকৈ খুব ধুনীয়া হৈছে খাবলৈ, আৰু মই এতিয়া এৰিবলৈ ইচ্ছা কৰা নাই, কিন্তু সকলোৰে সৈতে খাব লাগিব। মই অকমান টেষ্ট কৰিবলৈ পাৰিম ন এতিয়া? সৰু মাছ তাতে হয় আৰু ভাল লাগে ন? ভাল লাগিছে। আপুনি এই আপং নেকি বাৰু? এই আপং অকণমান টেষ্ট কৰিবা নেকি তুমি? প্ৰথমবাৰ আপং মই টেষ্ট কৰিবলৈ গৈছো। এটা বেলেগ সোৱাদ আহিছে, কেতিয়াও মই আগতে পুৰণা এইটো অকণমান দুই তিনিমাহ হৈ গ'ল এইটো বনাই থোৱা। খাব লাগিব কেইবাৰমান, তেতিয়াহে মানে আচলতে তাৰ সেইটো গুণটো গম পাম, তেতিয়া গম পাম। কিন্তু আজি প্ৰথমবাৰ লৈছো, ভাল লাগিছে বুলি ক'ম নে কি লাগিছে মই ক'ব নাজানো, মানে ফূৰ্তিতে খাইছো, খুব ভাল লাগিছে। দেখি এইখিনি খাব পাৰিম চাগে, মই আজি ইয়াতকৈ বেছি নাখাওঁ, আপুনি মোক কৈছে পৰিমাণটো সদায় জোখৰ খাব লাগে, গতিকে মই আজি এইখিনিয়ে শেষ কৰিম। দৰ্শকসকল, ইতিমধ্যে আমাৰ তিনিওবিধ ব্যঞ্জন প্ৰস্তুত হৈ উঠিছে আৰু মই গোটেইকেইবিধৰে সোৱাদ লৈ আপোনালোকক দেখুৱালো। আৰু এইবাৰ বাইদেৱে মোক গোটেইকেইবিধ এখন ধুনীয়াকৈ সজাই থালত ভৰাই দিছে আৰু মোলৈ আগবঢ়াইছে। আচলতে তুমি হাতটো ধুই লোৱা মৃদুলা, এয়া ভাতখিনি দিলো, এয়া ছাগলী মাংস, বইলৰ ছাগলী মাংস, এইটো গাহৰি পোৰা, এয়া ভোট জলকীয়া, এয়া পাতত দিয়া মাছ, আৰু এইটো টেঙা মাছ বইলৰ, আৰু এইটো আপং, আপংটো দিয়া আছে। আৰু লাগিলে তুমি ইয়াৰ পৰা লৈ খাব পাৰা দেই, এইটো লৈ খাব পাৰা তুমি, এয়া খোৱা এতিয়া তুমি। হয়, মই এতিয়া দেৰি নকৰোঁ, যিহেতু গৰম গৰম হৈ আছে গোটেইখিনি, এতিয়াই সোৱাদ লৈ লোৱাটো ভাল, আৰু আপোনালোকক জনায়ো থওঁ আৰু কেনেকুৱা হৈছেতো মই ক'লোৱেই, খুবেই ভাল হৈছে। আৰু এইবাৰ মই ভাতৰ সৈতে খাম, আৰু আপোনালোকেও ইয়াৰ জুতি ল'বলৈ নাপাহৰিব, নিজেই ধুনীয়াকৈ ৰান্ধিব। বাইদেৱে আমাক যিমান ধুনীয়াকৈ শিকালে সেইখিনিৰ ওপৰত আপোনালোকে ৰান্ধি দেখুৱাব, আৰু কি ঠিক ইয়াতকৈ হয়তো আৰু বেছি ভাল হ'ব পাৰে যদি আপুনি আগ্ৰহেৰে ৰান্ধে, হয়নে বাইদেউ? ঠিক আছে, মই এতিয়া খাই দিওঁ। খোৱা খোৱা, এবাৰ অকণমান মাছৰ আঞ্জাও লৈ লওঁ নহয়নে, ভাল লাগিব খাবলৈ, যিহেতু টেঙা গৰমত খুব ভাল হৈছে। ভাল পাওঁ মই মাছ খাই।
এইবোৰ যিহেতু আজি আৰু নতুন হেৰি পাইছে, নতুন সোৱাদ এটা পাইছে, খুব ভাল হৈছে। সেইকাৰণে ভালকে সোৱাদ হ'ল। দৰ্শকসকল, এইখিনি খাই থাকিলে মোৰ কিছু সময়ৰ প্ৰয়োজন হ'ব, গম পাইছে। কিন্তু বাইদেউ যিহেতু আমাক ইমান ধুনীয়াকৈ আজি ইমান কেইবিধ ৰান্ধি দেখুৱালে, আমাক শিকালে আৰু ইমান কষ্ট কৰি তেওঁ ৰান্ধিলে, আপোনালোক সকলোৱে দেখিছে। গতিকে বাইদেউক মই বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছো। তোমাকো ধন্যবাদ দিছো, আমাক এনেকে যে বইল কৰি আমি কেনেকে চব্জি বনাওঁ সেইখিনি তুমি দেখুৱাৰ কাৰণে অশেষ ধন্যবাদ তোমাকো জনালোঁ। আৰু ইয়াৰ লগে লগে আজিৰ খণ্ডটিৰ পৰা মই মৃদুলাই ইমানতে বিদায় মাগিছো। অহা খণ্ডত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে তেতিয়ালৈ আটাই ভালে থাকক, আটাইকে ভালে ৰাখক। নমস্কাৰ।